নমস্কাৰ বন্ধু বান্ধৱী সকল আজি আপোনালোকৰ মাজলৈ লৈ আহিছো কল পচলা ৰেচিপি কল পচলা কেনেকৈ বনাই কল মিহি কৰি কাটি লৈছো আলু দুটা মিহি মিহি কৰি কাটি লৈছো তাৰপিছত মুঠি মুঠি লৈছো পিঁয়াজ মিহি কৰি কাটি লৈছো নহৰু আদা পেষ্ট এটা বনাই লৈছো লগতে জলকীয়া দুটামান তাৰপিছত কেৰাহীত তেল গৰম কৰি এয়া পিঁয়াজ দি লৈছো কেঁচা জলকীয়া দি লৈছো এতিয়া লাহে লাহে লৰাই আছো এতিয়া নহৰু আদা পেষ্ট দিছো এতিয়া বেছিকৈ মানে ৰঙা হ'বলৈ দিব নালাগে আৰু বেছিকৈ ৰঙা হ'লে মানে অলপ ফুটা হৈ যাব মানে খাবলৈ এতিয়া আমি লাহে লাহেকৈ কল পচলাখিনি দি দিম এয়া দি দিলোঁ এয়া আমি এয়া দি দিছোঁ গোটেইখিনি এতিয়া লাহে লাহেকৈ লৰাই থাকিম মানে তেলত মিহলি হৈ যাবলৈ দিম তাৰপিছত সোৱাদ অনুসৰি আমি নিমখ দি লওঁ এয়া আমি কল পচলাখিনি লৰাই দিছোঁ তাতে নিমখ দিছোঁ এতিয়া আমি ঢাকনিখন লগাই দিলোঁ তাৰপিছত লাহেকৈ ঢাকনিখন দাঙিয়ে কল খাৰখিনি দি দিছোঁ এতিয়া আমি ভালদৰে লৰাই দিম হালধিও দিব পাৰে ৰঙৰ কাৰণে মানে এতিয়া ৰংটো বেছি ভাল হয় আৰু এতিয়া লাহে লাহেকৈ লৰাই মেলি থাকিম এয়া প্ৰায় হৈ গৈছে চাওক 15-20 মিনিটৰ পিছত আমাৰ কল পচলাৰ ৰেচিপিখন হৈ গৈছে এতিয়া আমি গৰমে গৰমে পৰিৱেশন কৰিম